আজি শোণিতপুৰ আৰু বিশ্বনাথ ডিষ্ট্ৰিক্টত মুগা আৰু ছেৰিকালচাৰৰ কিছুমান ফাৰ্মটো পৰিদৰ্শন কৰিবৰ কাৰণে আহিছোঁ। নতুনকৈ আমি কি প্লানিঙত আগবাঢ়ি যোৱা যায়? মুগা আৰু হেণ্ডলুম টেক্সটাইল ছেৰিকালচাৰ ইয়াত কিবা পৰিৱৰ্তনৰ প্ৰয়োজন আহিছে? এটা ইনষ্টিটিউচনেল এটা ডেভেলপমেণ্টৰ প্ৰয়োজন, মেন পাৱাৰ ডেভেলপমেণ্টৰ প্ৰয়োজন, আৰু কমাৰ্চিয়েলি প্লেণ্টেশ্যন চেক্টৰতে হওক বা কমাৰ্চিয়েলি ভায়েবল কৰাৰ কাৰণে এটা দীৰ্ঘম্যাদী পৰিকল্পনাৰ প্ৰয়োজন। সেইকাৰণে আজি মই ইয়াত আহিব চাইছোঁ। টুফিয়াটো চাই পেলাই ভাল লাগিল আৰু বিভিন্ন ধৰণৰ সমস্যাবিলাকক শুনিছোঁ। তো এৰী প্ৰডাকশ্যনৰ ক্ষেত্ৰত কিছুমান প্ৰব্লেম আছে, এই প্ৰব্লেমবিলাকৰ সম্পৰ্কে আজি জানি লৈছোঁ যিবিলাক কৰ্মচাৰী তলত কাম কৰি আছে। তো চাইণ্টিফিকেলি এইটো কেনেকৈ ডেভেলপ কৰা যায়, আমাৰ ডিপাৰ্টমেণ্টে আমি এটা ভিজন ডকুমেণ্ট তৈয়াৰ কৰিম, এনেকৈ কিবা এটা পৰিৱৰ্তন আনিবৰ কাৰণে, ডাঙৰ পৰিৱৰ্তন আনিবৰ কাৰণে। তাৰ কাৰণে ইয়াত আহি পেলাই মানুহৰ লগত মই সমস্যা সম্পৰ্কে জানিবলৈ চেষ্টা কৰিছোঁ। আজি শোণিতপুৰ আৰু